Palestine আৰু ইজৰাইলৰ যুদ্ধই জোকাৰিছে সমগ্ৰ বিশ্ব সমগ্ৰ বিশ্ব আজি এই সংঘাতক কেন্দ্ৰ কৰি দি বিভক্ত হোৱা পৰিলক্ষিত হৈছে ইজৰাইলৰ প্ৰতি পূৰ্ণ সমৰ্থন আগবঢ়াইছে আমেৰিকাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে ইতিমধ্যে পূৰ্ণ সমৰ্থন মুকলি সমৰ্থনৰ কথা বারে বারে স্পষ্টকৈ উল্লেখ কৰিছে টুইট যোগে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে প্ৰকাশ কৰিছে আমেৰিকাৰ সম্পূৰ্ণ সহযোগিতাৰ কথা ইতিমধ্যে আমেৰিকাৰ ফালৰ পৰা আগ্নেয়াস্ত্ৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ অস্ত্ৰ-শস্ত্ৰ যোগান ধৰা হৈছে ইজৰাইলক আমেৰিকাৰ এই স্থিতি প্ৰকাশ কৰাৰ লগে লগে বিশ্বৰ আন কেইবা কোনো শক্তিধৰ দেশে মুকলি সমৰ্থন আগবঢ়াইছে ইজৰাইললৈ তাৰ ভিতৰত আমি ইতিমধ্যে উল্লেখ কৰিছো ব্ৰিটেইন জাৰ্মানী ফ্ৰান্স ইটালীকে ধৰি আন কেইবা কোনো দেশে সমৰ্থন আগবঢ়াইছে লগতে সমৰ্থন আগবঢ়াইছে ভাৰতেও হয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও মুকলি সমৰ্থন আগবঢ়াইছে ইজৰাইললৈ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে ইতিমধ্যে বহু সময় ধৰি টেলিফোনিক বাৰ্তালাপ কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে যি টেলিফোনিক বাৰ্তালাপত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হামাছৰ সন্ত্ৰাসত মৃত্যুবৰণ কৰা লোকসকললৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে লগতে এই কাণ্ডক ধিক্কাৰ দিছে গৰিহণা দিছে এই সন্ত্ৰাসবাদী কাৰ্যকলাপৰ তীব্ৰ বিৰোধিতা কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু যাৰ বাবে ইজৰাইলৰ পক্ষত থিয় দিয়াৰ স্থিতি প্ৰকাশ কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লগতে প্ৰধানমন্ত্ৰীয়ে সকলো ফালৰ পৰা সহযোগিতা আগবঢ়োৱাৰো আশ্বাস দিলে বেঞ্জামিন নেতানেহুক ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীক সেই আশ্বাসো প্ৰদান কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে আৰু ভাৰতৰ এই স্থিতিক লৈও এতিয়া দেশৰ ৰাজনীতিটো এক প্ৰকাৰ বিশেষভাৱে চৰ্চা চলা পৰিলক্ষিত হৈছে নৰেন্দ্ৰ মোদীৰ এই স্থিতিক লৈ বিভিন্ন ধৰণৰ চৰ্চা চলিছে এতিয়া দেশৰ ৰাজনীতিত আৰু প্ৰধানমন্ত্ৰীৰ এই স্থিতিক লৈ আচলতে বিস্মিত হৈছে এতিয়া সমগ্ৰ দেশবাসী কাৰণ ভাৰতে পূৰ্বৰ যি অৱস্থিতি ইজৰাইল আৰু পেলেষ্টাইনৰ যুদ্ধক লৈ ভাৰতৰ যি অৱস্থিতি আছিল সেই যুদ্ধৰ পৰা ফালৰি কাটি অহা বিষয়টোক লৈ সকলোৱে বিস্ময় প্ৰকাশ কৰিছে বিশেষকৈ সমগ্ৰ দেশবাসীয়ে কাৰণ যি মোদীৰ সৈতে টেলিফোনিক বাৰ্তালাপ বেঞ্জামিন নেতানেহুৰ আৰু তাৰ পিছতে মোদীয়ে এক্সত প্ৰকাশ কৰিছে যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে মোলৈ ফোন কৰিছিল মই সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱাৰ কথা উল্লেখ কৰিছোঁ বা ইজৰাইলৰ প্ৰতি সম্পূৰ্ণ সমৰ্থন থকাৰ কথা উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে এক্সত আৰু তাৰ লগে লগে মোদীয়ে নিজৰ স্থিতি স্পষ্ট কৰি কৈছে যে এই যুঁজত সম্পূৰ্ণ সমৰ্থন থাকিব ইজৰাইলৰ পক্ষত ভাৰতৰ এইখিনিতে প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব যে ইজৰাইল আৰু পেলেষ্টাইনৰ যুঁজক লৈ সংঘাতক লৈ দশক দশক ধৰি চলি থকা এই অশান্তিপূৰ্ণ এটা পৰিস্থিতিক লৈ ভাৰতৰ স্থিতি কি আছে উল্লেখযোগ্য যে পূৰ্বতে ভাৰতে ইজৰাইলৰ সৈতে এটা সু সম্পৰ্ক ৰক্ষা কৰি আছিল যদিও পেলেষ্টাইনীসকলৰ স্বাধিকাৰৰ সংগ্ৰামকো সমৰ্থন আগবঢ়াই গৈছিল বিশেষকৈ ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত ইন্দিৰা গান্ধীৰ পৰা আৰম্ভ কৰি অটল বিহাৰী বাজপেয়ীলৈ এই দুয়োগৰাকী প্ৰধানমন্ত্ৰীয়ে পেলেষ্টাইনৰ প্ৰাক্তন ৰাষ্ট্ৰপতিৰ সমৰ্থন কৰিছিল একে সময়তে হামাছৰ যি আক্ৰমণ আছিল হামাছৰ যি কাৰ্যকলাপ আছিল তাৰ বিৰোধিতাও কৰিছিল আৰু তাৰ লগে লগে এফালে যদি ইজৰাইলক সমৰ্থন আগবঢ়াইছিল তাৰ সমান্তৰালকৈ পেলেষ্টাইনৰ স্বাধীকাৰৰ সংগ্ৰামকো সমৰ্থন আগবঢ়াইছিল কিন্তু হঠাৎ মোদীৰ ভাৰত কেনেদৰে ফালৰি কাটি আহিল এই বিষয়ে দেশবাসী অৱগত হয়নে নহয় তাক লৈ এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে আৰু তাৰ বিপৰীতে যদি চোৱা হয় কংগ্ৰেছে পূৰ্বৰ স্থিতিত অটল থাকিয়েই পেলেষ্টাইনৰ পক্ষত থিয় দিয়া পৰিলক্ষিত হৈছে অৱশ্যে একে সময়তে হামাছৰ বৰ্বৰ আক্ৰমণকো গৰিহণা দিছে কিন্তু তথাপিও পেলেষ্টাইনীসকলৰ স্বাধিকাৰৰ যি সংগ্ৰাম আছিল সেই সংগ্ৰামৰ প্ৰতি এতিয়াও পূৰ্ণ সমৰ্থন থকাৰ কথা কংগ্ৰেছে প্ৰকাশ কৰিছে ৰাহুল গান্ধীয়ে নিজৰ স্থিতিৰ কথা দলটোৰ কথা প্ৰকাশ কৰিছে এক বিবৃতিযোগে যাক লৈ এতিয়া ইজৰাইল আৰু পেলেষ্টাইনৰ যি যুদ্ধ অৱস্থা চলি আছে যি যুদ্ধংদেহী অৱস্থা চলি আছে এই যুদ্ধক লৈ উত্তাল হৈছে এতিয়া দেশৰ ৰাজনীতিও হয় পেলেষ্টাইন আৰু ইজৰাইলৰ যুদ্ধক লৈ যেন দেশৰ ৰাজনীতিও এতিয়া উত্তাল হৈছে শাসক বিৰোধী দুটা বিপৰীত মেৰুত অৱস্থান কৰা পৰিলক্ষিত হৈছে আৰু তাৎপৰ্যপূৰ্ণ কথা এয়াই যে যি সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে পূৰ্বৰ স্থিতি সলনি কৰি ইজৰাইলৰ পক্ষত থিয় দিছে তেনে সময়তে কিন্তু এতিয়া পেলেষ্টাইনৰ ফালৰ পৰা ভাৰতৰ সহায় বিচাৰিছে
ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীৰ পৰা সহায় বিচাৰিছে পেলেষ্টাইন চৰকাৰে। পেলেষ্টাইনে দেশত শান্তি স্থাপনৰ বাবে বা এই যুদ্ধৰ এটা শান্তিপূৰ্ণ অৱসানৰ বাবে ভাৰতৰ পৰা সহায় ভিক্ষা মাগিছে পেলেষ্টাইনে। গতিকে এনেকুৱা এটা পৰিস্থিতিত এতিয়া কেনেকুৱা ধৰণৰ স্থিতি গ্ৰহণ কৰিব ভাৰতে, কি কূটনৈতিক স্থিতি সম্পৰ্ক গ্ৰহণ কৰিব ভাৰতে, সেয়া নিশ্চয় লক্ষণীয় হ'ব। কাৰণ শেহতীয়াকৈ যি ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ হৈছিল, সেই ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধত ভাৰতৰ কূটনৈতিক স্থিতিক লৈ সৰ্বত্ৰে ব্যাপক চৰ্চা চলিছিল। ভাৰতে কেনেকুৱা ধৰণৰ স্থিতি গ্ৰহণ কৰিব, কাৰণ ছুপাৰ পাৱাৰ ৰাছিয়াৰ সৈতে ভাৰতৰ এটা সু সম্পৰ্ক আছে। গতিকে তেনেস্থলত ভাৰতৰ কূটনৈতিক সম্পৰ্ক কেনেদৰে আগবঢ়াই নিব দুই দেশৰ যুদ্ধক লৈ তেনেকুৱা এটা চৰ্চা চলি আছিল। আৰু তাৰ মাজতে যি সময়ত ভাৰতে ইয়াৰ পূৰ্বে পেলেষ্টাইন আৰু ইজৰাইলৰ মাজৰ সম্পৰ্কক লৈ কিছু এটা নিৰপেক্ষ স্থিতিৰ অৱলম্বন কৰিছিল, যদিও বা ইজৰাইলৰ প্ৰতি এটা সু সম্পৰ্ক আছিল ভাৰতৰ, তথাপিও কিন্তু পেলেষ্টাইনীসকলৰ অধিকাৰৰ হকে যি সংগ্ৰাম আছিল তাক সমৰ্থন আগবঢ়াইছিল। কিন্তু এইবাৰ সম্পূৰ্ণ পৃথক পৰিৱেশ। এইবাৰ প্ৰধানমন্ত্ৰী মোদীয়ে মুকলি সমৰ্থন আগবঢ়াইছে ইজৰাইললৈ, আৰু যাৰ বাবে শাসক বিৰোধী দুটা বিপৰীত মেৰুত অৱস্থান কৰা পৰিলক্ষিত হৈছে। আৰু তেনে সময়তে কংগ্ৰেছৰ ফালৰ পৰা পেলেষ্টাইন আৰু ইজৰাইল উভয় পক্ষকে অস্ত্ৰ সম্বৰণ কৰি শান্তি স্থাপনৰ বাবেও আহ্বান জনাইছে কংগ্ৰেছৰ ফালৰ পৰা। এতিয়া ভাৰতৰ এই কূটনৈতিক সম্পৰ্ক, ভাৰতৰ এই কূটনৈতিক স্থিতি কেনেদৰে আগবাঢ়ে ইজৰাইল আৰু পেলেষ্টাইনৰ এই যুঁজক লৈ, সেয়া লক্ষণীয় হ'ব। কাৰণ একে সময়তে পেলেষ্টাইনৰ পৰা এতিয়া সহায় ভিক্ষা বিচাৰিছে এই যুদ্ধৰ এটা শান্তিপূৰ্ণ অৱসানৰ বাবে। গতিকে এফালে যুঁজ চলি আছে আৰু আনফালে এই যুঁজক লৈ ভাৰততো এতিয়া কিছু ৰাজনীতি আৰম্ভ হৈছে। লক্ষণীয় হ'ব এই যুঁজখন কোন দিশে যায়, ভাৰতে কি ধৰণৰ স্থিতি অনাগত সময়তো প্ৰদৰ্শন কৰে।